আমাক বিয়াৰ বন্ধত আপোনাক তেওঁলোকে মুকলি কৰি দিছে। কথাটো হ'ল এনেকুৱা ধৰণৰ কথা, অসম পুলিচৰ আপোনাৰ সিদ্ধান্তৰ ওপৰত আমি বিশ্বাসী আছোঁ যে ঘটনাটো যাতে মানে ইউ টাৰ্ণ নামাৰে। যিহেতু যিটো ঘটনা ঘটি গ'ল, পৰহি দিনাখন অসমৰ হাততে এটা অভিযোগ আহিলে যে এজন খিলঞ্জীয়া ব্যক্তি বহিয়াগত বিহাৰী সম্প্ৰদায়ৰ ব্যক্তিয়ে মাৰধৰ কৰিলে। যোৱাকালি তেখেতক বিলাচিতা অসম ওদালগুৰি দৰং টংলা আৰু গুৱাহাটী তুলি নিছে। চাই পেলাই তেওঁক থানালৈ নি বুলি খেলি ধৰি আনিছিলে। তেওঁ যেতিয়া পলাতক অৱস্থাত আছিলে, ওলালে যে বিলাচিতা অসমে মানে আপোনাৰ হেৰি কৰিলে, কি কয়, কিডনেপ কৰিলে। কিডনেপ কৰা নাছিলে, বিলাচিতা অসমে কিডনেপ কাকো নকৰে। গতিকে কথাটো যোৱাকালি আমাৰ ইয়াতে থানাতে ডিটেইন কৰি ৰাখিলে, আটক কৰি ৰাখিলে। আজি এতিয়া মুকলি সংঘটনত এই দিছে এওঁলোকক উইথ দ্য কণ্ডিশ্যন। আমি প্ৰথমতে ইয়াৰ পৰা আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইয়াৰ বসুমতী ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু উত্তম তামাং ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইটো হ'ল আচলতে আমাৰ ন্যায়ৰ জয়। আৰু আহি থকা দিনবিলাকত অসমে অসমীয়া জাতিৰ কাৰণে যিকোনো মুহূৰ্তত যিকোনো কণ্ডিশ্যনত বিলাচিত অসম থলুৱা খিলঞ্জীয়া ব্যক্তিসকলৰ লগত আছে। আপোনালোকৰ নিচিনা থলুৱা খিলঞ্জীয়া প্ৰত্যেকগৰাকী আমাৰ সাংবাদিক বন্ধুকৰ লগত বন্ধুৰ লগত আছে, আৰু এই সংগ্ৰাম চলি থাকিব, কেতিয়া কোনো কাৰণত ইয়াত আপোচ কৰা নহয়। কথা এইটোক লৈ কোনোবাই কিন্তু ৰাজনৈতিক ৰেহ ৰূপ দিব বিচাৰে। ইয়াৰ পৰা কাৰণে এটাই কথা ক'ব বিচাৰিছোঁ যে ধিঙত যিটো ঘটনা ঘটি গ'ল, ইয়াত কোনো সম্প্ৰদায় চাব নালাগে, হিন্দু মুছলমান চাব নালাগে। যিগৰাকী অপৰাধী তেখেতক মুকলি আকাশৰ তললৈ আনি কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগে, এনেকুৱা ধৰণৰ শাস্তি আনিব লাগে, এনেকুৱা ধৰণৰ ছেকশ্যন আনিব লাগে, যাতে তেখেতক 15 বছৰ 20 বছৰ জেলত ভৰাই ৰক্ষণাবেক্ষণ দিয়াতকৈ মুকলি আকাশৰ তললৈ আনি কুকুৰ আৰু কাউৰীয়ে খাবলৈ দিব লাগে, এনেকুৱা বেয়াকৈ তেনেকুৱা শাস্তি দিব লাগে। এতিয়া বিলাচিত অসম আমাৰ কেন্দ্ৰীয় নেতা শৃংখল চলি আহি আছে, আমি ওদালগুৰি টংলা গুৱাহাটী নগাঁও মৰিগাঁও আমি জাগিৰোদ সকলো গৈ আছোঁ, আৰু বিলাচিত অসম ঠিঙৰ সেই পৰিয়ালটোক আপোনাৰ আমি থিয় হ'ম। তেওঁলোকে গোচৰটো এতিয়ালৈকে দিয়া নাই বাৰু, কিন্তু মানে লগাব বিচাৰিছিলে আৰু সেই হেৰিতে আমাৰ থানাত আমি একাই থাকিবলগীয়া হ'ল। কিমানগৰাকী আছিলে আপোনালোকৰ? আমাৰ প্ৰায় 5খনমান গাড়ী আছিলে, 5খনমান গাড়ীৰ ভিতৰত ধৰক 40 বা 45 জন ল'ৰা আছিলে। 15 জন আছে আৰু আমাক বিয়াৰ বন্ধত আপোনাক তেওঁলোকে মুকলি কৰি দিছে। কথাটো হ'ল এনেকুৱা ধৰণৰ কথা, অসম পুলিচৰ আপোনাৰ সিদ্ধান্তৰ ওপৰত আমি বিশ্বাসী আছোঁ যে ঘটনাটো যাতে মানে ইউ টাৰ্ণ নামাৰে। যিহেতু যিটো ঘটনা ঘটি গ'ল, পৰহি দিনাখন অসমৰ হাততে এটা অভিযোগ আহিলে যে এজন খিলঞ্জীয়া ব্যক্তি বহিয়াগত বিহাৰী সম্প্ৰদায়ৰ ব্যক্তিয়ে মাৰধৰ কৰিলে। যোৱাকালি তেখেতক বিলাচিতা অসম ওদালগুৰি দৰং টংলা আৰু গুৱাহাটী তুলি নিছে। চাই পেলাই তেওঁক থানালৈ নি বুলি খেলি ধৰি আনিছিলে। তেওঁ যেতিয়া পলাতক অৱস্থাত আছিলে, ওলালে যে বিলাচিতা অসমে মানে আপোনাৰ হেৰি কৰিলে, কি কয়, কিডনেপ কৰিলে। কিডনেপ কৰা নাছিলে, বিলাচিতা অসমে কিডনেপ কাকো নকৰে। গতিকে কথাটো যোৱাকালি আমাৰ ইয়াতে থানাতে ডিটেইন কৰি ৰাখিলে, আটক কৰি ৰাখিলে। আজি এতিয়া মুকলি সংঘটনত এই দিছে এওঁলোকক উইথ দ্য কণ্ডিশ্যন। আমি প্ৰথমতে ইয়াৰ পৰা আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইয়াৰ বসুমতী ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু উত্তম তামাং ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইটো হ'ল আচলতে আমাৰ ন্যায়ৰ জয়। আৰু আহি থকা দিনবিলাকত অসমে অসমীয়া জাতিৰ কাৰণে যিকোনো মুহূৰ্তত যিকোনো কণ্ডিশ্যনত বিলাচিত অসম থলুৱা খিলঞ্জীয়া ব্যক্তিসকলৰ লগত আছে। আপোনালোকৰ নিচিনা থলুৱা খিলঞ্জীয়া প্ৰত্যেকগৰাকী আমাৰ সাংবাদিক বন্ধুকৰ লগত বন্ধুৰ লগত আছে, আৰু এই সংগ্ৰাম চলি থাকিব, কেতিয়া কোনো কাৰণত ইয়াত আপোচ কৰা নহয়। কথা এইটোক লৈ কোনোবাই কিন্তু ৰাজনৈতিক ৰেহ ৰূপ দিব বিচাৰে। ইয়াৰ পৰা কাৰণে এটাই কথা ক'ব বিচাৰিছোঁ যে ধিঙত যিটো ঘটনা ঘটি গ'ল, ইয়াত কোনো সম্প্ৰদায় চাব নালাগে, হিন্দু মুছলমান চাব নালাগে। যিগৰাকী অপৰাধী তেখেতক মুকলি আকাশৰ তললৈ আনি কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগে, এনেকুৱা ধৰণৰ শাস্তি আনিব লাগে, এনেকুৱা ধৰণৰ ছেকশ্যন আনিব লাগে, যাতে তেখেতক 15 বছৰ 20 বছৰ জেলত ভৰাই ৰক্ষণাবেক্ষণ দিয়াতকৈ মুকলি আকাশৰ তললৈ আনি কুকুৰ আৰু কাউৰীয়ে খাবলৈ দিব লাগে, এনেকুৱা বেয়াকৈ তেনেকুৱা শাস্তি দিব লাগে। এতিয়া বিলাচিত অসম আমাৰ কেন্দ্ৰীয় নেতা শৃংখল চলি আহি আছে, আমি ওদালগুৰি টংলা গুৱাহাটী নগাঁও মৰিগাঁও আমি জাগিৰোদ সকলো গৈ আছোঁ, আৰু বিলাচিত অসম ঠিঙৰ সেই পৰিয়ালটোক আপোনাৰ আমি থিয় হ'ম। তেওঁলোকে গোচৰটো এতিয়ালৈকে দিয়া নাই বাৰু, কিন্তু মানে লগাব বিচাৰিছিলে আৰু সেই হেৰিতে আমাৰ থানাত আমি একাই থাকিবলগীয়া হ'ল। কিমানগৰাকী আছিলে আপোনালোকৰ? আমাৰ প্ৰায় 5খনমান গাড়ী আছিলে, 5খনমান গাড়ীৰ ভিতৰত ধৰক 40 বা 45 জন ল'ৰা আছিলে।